গুড মৰ্ণিং এভৰি ওৱান আৰু আজি হৈছে উৰুকা মই মানে সকলোকে মোৰ ফালৰ পৰা আমাৰ বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ সকলোৱে বিহু খাব আহিব আৰু মই ৰাতিপুৱা উঠি কেনেই এনেকৈ বহি আছোঁ লগ পোৱা আমাৰ মনো আৰু মইচোন কি খাই আছে তাই অলপ সময় বহাৰ পিছতে গা পা ধুই এয়া আমি মাংস ৰুবলৈ গৈ আছোঁ মানে আজি আমাৰ গাঁৱতে মাংস কাটিছে ছাগলী মাংস সেইজনে চিষ্টাৰ হয় মই একোটা আৰু মই দুয়ো মিলিকেনে লগ হৈ কেনে গৈ আছোঁ দোকানলৈ বুলি আৰু এয়া আহিলোঁ আৰু এয়া আমাৰ মেইন চকতকে মানে মাংস কাটিছে আমাৰ ঘৰৰ দাদা এজনে পাতি লৈছে সেই দোকানখনৰ আগত কিন্তু আহি পাই দেখিলোঁ মানুহে অকণমান ৰখিব লগা হ'ল আৰু বহু সময় অপেক্ষাৰ পিছত ভাঙি আমিও মাংস পাই গ'লোঁ আৰু মাংস লৈ এতিয়া ঘৰলৈ গ'লেও উভতি মাংস লৈ আহি পালোঁ তাৰপিছত মই বিহু তাৰপিছত এয়া আমাৰ পুৰণা বস্তুলৈকে হ'লোঁ মানে ইয়াতে ধনীয়া কিবা কানি খেতি কৰিছিলোঁ মানে কুকুৰা খেতি কৰিছিল আৰু দেউতাই মিলিকেনে ধনিয়া কেইটামান ৰাতিলৈকে ডালত ফুলি চৰা হিয়া ভঙা কান্দোন মইনা হিয়া ভঙা কান্দোন গছৰ ডালত ফুলি চৰা হিয়া ভঙা কান্দোন মইনা হিয়া ভঙা কান্দোন মাঘৰ বি ইয়াত সৰহকৈ ধুনীয়া কিনি ল'লোঁ মই লৈ কিনে ৰাতি আৰু বৌহঁতৰ নাৰিকলৰ লাৰু বোলে বন্ধা নাছিল তো নাৰিকলৰ লাড়ু বান্ধিবলৈ গ'লোঁ দাদা মই বৌ আৰু ভণ্টি এজনীও আহিছিলে ওচৰৰ দিনৰ চাৰুৱে মিলিকেনে নাৰিকলৰ লাড়ু বনালোঁ তাৰপিছত আহিয়ে দেখিলোঁ মায়ে ইফালে মাছ কাটি আছে মাঘ আছে মাছ কটাটো ভিডিঅ' কৰিব লাগে মই একো নহয় দেই তাৰপিছত মাছ কটা হৈ গ'ল মই এনেকৈ মাছ ভাজিলোঁ আৰু মাছ ভাজাৰ হোৱাৰ লগে লগে মাংসখন বহাই দিলোঁ মানে ৰাতিপুৱা যে আনি থৈ দিছিলোঁ ছাগলী মাংসখিনি তাৰপিছত এনেকৈ অকণমান সিজিবলৈ পানীটো দি কিনে সিজিবলৈ দিলোঁ আৰু মই এইখিনিয়ে বনালোঁ মাছ ভাজিলোঁ আৰু মাংস বনালোঁ আজিয়ে মানে মাহঁতে নাখায় যিহেতু মঙ্গলবাৰ আছে সেইকাৰণে মাহঁতে নাখায় খুৰী মাহঁতে নাখায় আমিয়ে খালোঁ তেতিয়াহ'লে আজিলৈ এই চু